এতিয়া ৰাতিপুৱা সময় 7 বাজিছে আৰু আমি এটা দীঘলীয়া বিৰতিৰ মূৰত পুনৰ ফুৰিবলৈ বুলি ওলাই আহিছোঁ গতিকে আপোনালোকে এই ভিডিঅটো চাওক আমিনো কোন ঠাইলৈ ফুৰিবলৈ গৈছোঁ কই ৰটো দিছে গতিকে খিৰিকিখন খুলি অলপ বাহিৰৰ দৃশ্যটো আপোনালোকক দিবলৈ চেষ্টা কৰিছো ৰাতিপুৱা খুব কুৱলি পৰি আছিল গতিকে বাহিৰৰ দৃশ্যটো ভালদৰে দেখাব পৰা নগল এতিয়া মই অলপ আপোনালোকক ৰাস্তা ঘাটো দেখাই দিছো আপোনালোকে এই ভিডিঅ'টো অলপ পাতত মন কৰকচোন অলপ পাতত এখন দলং আছে খুব ধুনীয়াকৈ ধেনুভৰীয়াকৈ দলংখন বনাই দিয়া হৈছে যদি ঘূৰি আহোঁতে সময় সুবিধা হয় নিশ্চয় দলংখনৰ কাষত খন্তেক সময় ৰৈ ফটো তুলি আচ্ছা খুব ধুনীয়া হয় দলংখন এতিয়া আমি আহি আহি বগীবিল দলং পাইছোঁহি এইবোৰ চব ষ্ট্ৰীট লাইটবোৰ খুব ধুনীয়াকৈ বনাই দিয়া হৈছে আৰু দিনত যিদৰে ধুনীয়া লাগিছে ৰাতিৰ যেতিয়া মানে লাইটবিলাক জ্বলি থাকে আৰু ধুনীয়া লাগে আমি দলংখন পাইছোঁহি অলপ আঁতৰৰ দলংখন আছে আমি অলপ পাছতে দলং উঠিমগৈ ফাইনেলি আমি এতিয়া দলঙৰ ওপৰত উঠিলোঁহি দলঙৰ ওপৰতো চাওকচোন লাইটবিলাক মানে খুব ধুনীয়া লাগিছে আৰু ৰাতি যেতিয়া মানে লাইটবিলাক জ্বলি উঠে একদম মানে ক'বই নালাগে আৰু যেন তৰাৰ দেশত আছোঁ তেনেকুৱা যেন লাগে এই আমি দলঙৰ ওপৰেদি গৈ আছোঁ যিহেতু ৰাতিপুৱা সময়ত আহিছোঁ গতিকে গাড়ী মটৰ ভিৰ অলপ কম আছে যিহেতু আমি ৰাতিপুৱা সময়তে পাইছোঁহি 7 বজাত আহিছিলোঁ এতিয়া 8 বাজিবলৈ হৈ গৈছে আৰু এই সময়ছোৱাত যিহেতু যান জঁটৰ ভিৰ খুব কম গতিকে খুব ধুনীয়া পৰিৱেশ এটা হৈ আছে আৰু দূৰৰ পাহাৰ আৰু সেউজীয়া ৰংটো খুব ধুনীয়া দেখিছে গতিকে আপোনালোকেও চাওকচোন কেনেকুৱা লাগিছে পৰিৱেশটো খুব ধুনীয়া পৰিৱেশ এটা আমি পাইছোঁ এতিয়া আৰু ফাইনেলি আমি এতিয়া আমাৰ গন্তব্যস্থলী পাইছোঁহি অৰ্থাৎ আমি আহিছিলোঁ লিকাবালিলৈ বুলি গতিকে আমাৰ ফাৰ্ষ্ট টাৰ্গেট লিকাবালি আমি এতিয়া আহি সোমাইছোঁহি ফাইনেলি আমি আমাৰ ঠাইডোখৰ পাইছোঁহি আৰু ভাল ৰাস্তাটো শেষ কৰি এটা বেয়া ৰাস্তাৰে আমি এতিয়া আমাৰ মূল লক্ষ্যস্থলীলৈ বুলি যাত্ৰা কৰিছোঁ হেল্ল' ফ্ৰেণ্ড আজি আমি এডোখৰ বিশেষ ঠাইলৈ ফুৰিবলৈ বুলি আহিছোঁ গতিকে মই আজি মই নিজে ফুৰাৰ লগতে আপোনালোককো দেখুৱাম ঠাইডোখৰনো ক'লৈ আহিছোঁ কি অৱশ্যে এডোখৰ ঠাই বুলি নহয় কেইবাডোখৰ ঠাইও আমি আজি ফুৰিম আৰু এতিয়া আমি সেই ঠাইডোখৰ পাইছোঁহি মই আপোনালোকক বেকে মেৰা কমিটি ঠাইডোখৰ এবাৰ দেখাই দিছোঁ এয়া হৈছে ঠাইডোখৰ পাইছোঁহি যিসকলে আহিছে নিশ্চয় চিনি পাব মালিনী থান হয় প্ৰথম আমি আহি ইয়াতে সোমাইছোঁহি মই এবাৰ গোটেই চাইৰাইনটো দেখাই দিছোঁ জাষ্ট আহি পাইছোঁহে গতিকে খন্তেক ইয়াতে অকণমান সময় ৰৈছোঁ তাৰপাছত আমি মালিনী থানৰ ওপৰলৈ যাম বহুত ওপৰত উঠিব লগা হ'ব গতিকে অকণমান ৰৈ দিছোঁ আমাৰ থালি পূজা থালি লোৱা হৈ আছে এয়া আমি মন্দিৰৰ ভিতৰলৈ সোমাই আহিছোঁ মন্দিৰৰ ভিতৰত যিহেতু মাস্ক নিব লাগে সেইকাৰণে আমি এতিয়া মাস্ক পিন্ধি ল'লোঁ প্ৰথমতে গাড়ীত আহোঁতে বাৰু মাস্ক লোৱা নাছিলোঁ এতিয়া মাস্ক পিন্ধি লৈছোঁ এয়া মই বেক কেমেৰা কৰি আপোনালোকক দেখাইছোঁ এয়া হৈছে মন্দিৰৰ মূল তোৰণভাগি
এফালে যে আমি ইয়াত প্রবেশ করি বহুত উপরে যাব লাগিব কৈছে প্রথমবার কারণে আইছো কিমান উপর যাব লাগে না জানো ভাগৰ হৈতে লাগিব পাৰে হতিকে আমি প্রথমে ইয়াত সোমাই লওঁ তাৰপিছত চাওঁ টিকেট কাউণ্টাৰ টিকেট লৈহে সোমাব লাগিব ইয়াত দি দিয়া হৈছে ষ্টুডেণ্টৰ কাৰণে 5 rupees জেনেৰেল 10 ফৰেইনাৰ 500 ফটোগ্ৰাফাৰ 500 ভিডিঅ'গ্ৰাফাৰ 500 1000 তাৰমানে তাত গৈ পিনে ভিডিঅ' কৰিলে হয়তো 1000লৈকে দিব লাগিব নন কমাৰ্চিয়েল কমাৰ্চিয়েল গতিকে এইটো আপোনালোকক দি দেখাই দিছোঁ আৰু কেনেকৈ কোনে কি পইচা দিব লাগিব এই আমাৰ টিকেট লোৱা হৈছে টিকেট ল'বলৈ থিয় হোৱা হৈছে মন্দিৰৰ ভিতৰত আমি টিকট দিয়াৰ লগতে আৰু এটা কথা মোৰ ভাল লাগিলে যেতিয়া আমি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছোঁ তেতিয়া আমাৰ পৰা ধূপৰ পেকেটবিলাক লৈ লোৱা হৈছে যাতে আমি মন্দিৰৰ ভিতৰত গৈ ধূপৰ পেকেটবিলাক পেলাই পৰিৱেশটো যাতে লেতেৰা নকৰোঁ গতিকে সেই নিয়মটো বৰ ভাল লাগিলে ভাগ নলগা লাগে খোজকে গৈ থাকো যিহেতু প্ৰথমবাৰৰ বাবে আহিছোঁ এই ষ্টেপকেইটা কিমান আছে নাজানো কিমান ওখ বগাব লাগিব তাকো নাজানো কিন্তু আহিছোঁ যেতিয়া লক্ষ্যস্থান পাবৰ হ'লে বগাই চাব লাগিব গতিকে আগবাঢ়ি যাওঁ কিমানখিনি আছে হিচাপো কৰি যাম বোলক ভগৱানক বিচাৰি আহিলে অলপ কষ্ট কৰিবই লাগিব কৈছে ফাইনেলি আমি অলপ উঠিলেও ভাগৰো লাগিব মন্দিৰ পাইছোঁহি অকণমান সময় ৰখি ল'ব লাগিব আৰু তাৰপাছতে পূজা পাতল কৰিব লাগিব ইয়াত বহাৰ কাৰণে ব্যৱস্থা কৰি দিছে ধুনীয়াকৈ ধুনীয়া ব্যৱস্থা কৰি দিছে অলপ বহিলোঁ তাৰপাছত পূজা পাতল কৰিব ইয়াত খুব ধুনীয়াকৈ দৰ্শকৰ বাবে পানী ব্যৱস্থা কৰি দিছে এয়া আমাৰ নবৌৱে হাত ধুইছে ভাল নে পানী নব মজা আছে কৈছে মই ধুই চাওঁ পানী ধুনীয়াকৈ পানীৰ ব্যৱস্থা কৰি দিয়া হৈছে এয়া ধূপ ধূনা জ্বলাবৰ কাৰণে আহিছোঁ মই আপোনালোকক এবাৰ দেখাই দিছোঁ এনেকৈ আছে পৰিৱেশটো এফালে চাকি বন্তি জ্বলাই আছে গছৰ গুৰি আৰু মই বেক কেমেৰা কৰি আপোনালোকক দেখাব চেষ্টা কৰিছোঁ পূজা অৰ্চনা চলি আছে আমি এতিয়া পূজা অৰ্চনা কৰিলোঁ তাৰপিছত মই পুনৰ আপোনালোকক আনন্দ দৃশ্যসমূহ দেখাবলৈ চেষ্টা কৰিম তোৰ চাৰিওকাষে তিনিবাৰ ঘূৰি দিছোঁ আপোনালোকেও চাব পাৰিব লগতে আদিছোঁ আৰু পুৰাতত্ব গৱেষণাত পোৱা কিছুমান বস্তু ইয়াত খুব ধুনীয়াকৈ সজাই থৈ দিয়া আছে শিলৰ মূৰ্তি গাত খুদিত আছে এয়া থানৰ তলৰ দৃশ্যখিনি দেখাইছোঁ খুব ধুনীয়া লাগিছে আৰু এইখন হৈছে মেইন তোৰণখন
এনেকে আছে আৰু আমি এটা এফালে দি যাম এফালে গৈ যিবিলাক আমাৰ পৰ্যটন বিভাগৰ বস্তু থোৱা আছে সেইবিলাক এবাৰ চাই আহিমগৈ আৰু অলপ ওপৰলৈ আহি আছোঁ মন্দিৰটো এইটো চাইডৰ পৰা দেখাইছোঁ ওপৰলৈ আহিছোঁ আমি ওপৰৰ সেই ষ্টেপেদি টিলালৈ উঠি যাব লাগিব এয়া আছিল হয়তো পুৰণা মন্দিৰভাগ ইয়াৰ পৰা ভাঙি নি তাত নতুনকৈ বনোৱা হৈছে এতিয়া আমি এই ওপৰলৈ উঠি যাব লাগিব কিমান চিটা চিৰি আছে নাজানো হিচাপো কৰি যাম উঠি যাম চিৰি আছে থিয় চিৰি ভাগৰ লাগিব বিশ একৈশ বাইশ মই উঠি গৈ আছোঁ হিচাপ কৰি 30 নম্বৰ চিৰিছোঁ এটা পালোহি ইয়াৰ পৰা এবাৰ দেখাই দিছোঁ তলৰখিনি আৰু উঠি গৈ আছোঁ আপোনালোকে চাই গৈ থাকক বহুত কষ্টৰে আহি আছে আচলতে বহুত ভাগৰ লাগিছে এয়া উঠি আহি 85 নম্বৰ চিৰিজ এটা পাইছোঁহি এই জোতাৰ পৰা অলপ ফ্লেট হয় দেখিছে ফ্লেট হয় বাকীখিনি বহুত থিয় আছিলে গতিকে অলপ ভাগৰ লাগিলে 85 নম্বৰৰ পৰা আৰু ইমানখিনি যাব আছে গ'লেহে ওপৰৰ সেই অংশটো পামগৈ গতিকে আৰু আগবাঢ়ি গৈ থাকোঁ 100 চিটা চিৰি খোজকাঢ়ি শেষ হ'ল এতিয়া আৰু এইখিনি চিৰি বগাবলৈ আছে 100তে মানে নেখাই নবৈ অহাতো গতিকে একদম আধ্যা পৰিলোঁ তেনেকুৱা হৈছে গতিকে আৰু এইখিনি বগাব লাগিব এয়া আমাৰ দলটো কিছুমান আগবাঢ়ি গ'ল আমি আৰু ইয়াতে অকণমান দেৰি ৰৈ দিছোঁ বহুত ভাগৰ লাগিছে 207 চিটা চিৰি বগাই আমি পালোহি এয়া ভতিজা হয় চবৰে ভাগৰ লাগিছে এফালে খুৰি নব যোৱা কমলা দিছে মানে খুব গৰম উঠিছে ভাগৰ লাগিছে মই আপোনাক দেখাম খুব ধুনীয়া চিনেৰী এটা বেক কেমেৰা কৰিছোঁ সেই দূৰলৈ মন কৰিছোঁ ইয়াত আপোনালোকে নদীখনৰ দেখিছে নে একদম যেন সাপ এটা হৈ শুই আছে খুব ধুনীয়া দেখিছে অঁ এ চাকৃতি হৈ আছে ন এই কুকিজ বিস্কুটৰ নিচিনা হৈ আছে অলপ ভাগৰ লাগিছে মই পানী অলপ খাব লাগিব অলপ মাস্কখন খুলি লৈছোঁ একদম মুখা নোপোৱা যেন লাগিলে গৰম চুৱেটাৰটো বাৰু নিপিন্ধিলোঁ গতিকে সিমান অনুভৱ কৰা নাই বাকী হ'লে চুৱেটাৰ পিন্ধিছে আৰু গৰম হৈছে এতিয়া আৰু ওপৰলৈ যাম এতিয়া আৰু গৈ থাকিম ক'ত ওলাই গৈ নাজানো ঘৰবিলাক আছে আৰু গৈ আছে আগৰ কেইগৰাকী যিহেতু গৈ আছে ক'ত পায় কিমান দূৰ পায় কি আছে নাজানো গৈ থাকোঁ চাওঁ আপোনালোকে মোৰ লগত বলক গম পাব কিনো আছে তেন্তে বলক গৈ আছোঁ দেখিছোঁহি আমি এতিয়া ৰুক্মিণী মন্দিৰ পাইছোঁহি আমি ইয়াতো পূজা থালি লৈ লৈছোঁ থালি নহয় দেই আচলতে এটা প্লাষ্টিকৰ খৰাহী দি দিছে তাতে আমি পূজাৰ সামগ্ৰীবিলাক লৈ লৈছোঁ আৰু আকৌ ইয়াতো অলপ পূজা পাতল কৰিম গৈ আছোঁ পাইছোঁহি আৰু আপোনালোককো বেক কেমেৰা কৰি পিনে দেখাই দিছোঁ ফাইনেলি বগাই বগাই আহি পালোহি পাহাৰ বগাই বগাই কপৌফুল আনি ইয়াত যিহেতু কপৌফুল দেখা নাই গতিকে আমি মন্দিৰ পূজা কৰিবলৈ আহিছোঁ এয়া ৰুক্মিণী মন্দিৰ দেখাইছোঁ ইয়াতো চাকি বন্তি জ্বলোৱা হয় পাৰ আছে মন্দিৰৰে আৰু আমি এতিয়া সেই তলৰ পৰা আহিলোঁ এতিয়া ইয়াৰ পৰা দেখা পোৱা নাযায় কিন্তু আমি তলৰ পৰা আহি এইখিনি ঠাই পালোহি সেইফালে খুব ধুনীয়াকৈ পাহাৰ জিলিকি আছে
খুব ধুনিয়া পৰিবে ও নদীখন একদম হাপৰ নিচা আছে এছ আছিলে এছ ৰুকমিনী মন্দিৰটো আমি চাকি বন্তি জ্বলাই সেৱা কৰিলোঁ এতিয়া মই ইয়াৰ চাৰিকাষৰ দৃশ্যটো অলপ দেখাবলৈ চেষ্টা কৰিছোঁ খুব ধুনীয়া শান্ত পৰিৱেশ এটা আৰু মই আপোনালোক অলপ দেখাইছোঁ চাৰিওফালে মানে পাহাৰে আগুৰি আছে ঠাণ্ডা মানে আমি যদি কওঁ নিৰ্মল বতাহ এচাকি বলি আছে ইয়াত হয়তো কিবা পূজা পাতলো কৰে চাগে অলপ ভগ্নাশয় থৈ দিয়া হৈছে আঁতৰত নৈখন আছে গতিকে বালি আছে আপোনালোকক যিমানটো পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ পাহাৰখন খুব ধুনীয়া পৰিৱেশ হয় আৰু এতিয়া ৰুক্মিণী মন্দিৰত সেৱা সৎকাৰ কৰাৰ পাছত এতিয়া আমি আৰু আন আন ঠাইবিলাক চাবলৈ আগবাঢ়োঁ এয়াত আমাৰ নবৌ এগৰাকী আৰু খুৰী এগৰাকীয়ে পূজা পাতল কৰি আছে তেওঁলোকে ইয়াত ৰছী বান্ধিছে আশা কৰোঁ তেওঁলোকৰ মনৰ আশা পূৰ হওক এত খন্তেক সময়ৰ বাবে বহাও হৈছে আৰু দুই এগৰাকী খাম বুলি ভাবিছে গতিকে খন্তেক ৰৈ দিছোঁ আনি আমি ওপৰৰ পৰা আহি পালোহি এতিয়া পুনৰ আকৌ তললৈ নামি আহিলোঁ ভাগৰ অলপ লাগিলে ৰাতিপুৱা সোনকালে পোৱাহি বাবে অৱশ্যে ৰ'দটো নাছিল গতিকে ভালেই লাগিলে বাৰু গৈ কিন্তু এতিয়া ৰ'দটো বেয়া আহিছে ন অলপ উঠিছে এতিয়া তললৈ নামি আহিলোঁ মই আকৌ এবাৰ দেখাইছোঁ এতিয়া তলৰ বিশ্ববিদ্যা ৰাস্তা এনেকৈ নামি আহিবলৈ এইফালে আকৌ আমি যাওঁ পিছফালৰ গোটেই দৃশ্যখিনি বা চাই মোৰ ফাইনেলি এই ঠাইডোখৰ পালোহি যিডোখৰ ঠাই মই আপোনালোকে ভিডিঅ'টোৰ ওপৰৰ পৰা দেখাইছিলোঁ মন্দিৰৰ ওপৰত উঠি আপোনালোকে এইটো দেখাই দিছিলোঁ এতিয়া আমি এবাৰ ওচৰৰ পৰা চাম এইবোৰ হৈছে মন্দিৰৰ পুৰণি ভগ্নাশয় খুব ধুনীয়াকৈ এইফালে সজাই দিছে মই আকৌ এবাৰ দেখাইছোঁ ইয়াৰ খুব ধুনীয়াকৈ গছ দি দিছে গছবোৰ শাৰী শাৰীকৈ খুব ধুনীয়াকৈ সজাই দিছে আৰু এয়া হৈছে ভগ্নাশয়বিলাক খুব ধুনীয়াকৈ সজাই থৈ দিয়া আছে আটাইবিলাক চাব নোৱাৰিম হ'লেও চেষ্টা কৰিম যিমান পাৰোঁ আপোনালোককো দেখাম আৰু অলপ আপোনালোকক দেখাইছোঁ খুব ধুনীয়াকৈ শাৰী পাতি সজাই থৈ দিছে প্ৰতিটো বস্তু ইয়াৰ পৰা এতিয়া আমি ঘূৰি যাব লৈছোঁ মই ওপৰৰ পৰা আপোনালোকৰ দৃশ্যটো দেখাম খুব ধুনীয়া লাগিছে আৰু আমি যেতিয়া আহিছোঁ তেতিয়া মানে গাড়ী নাছিলেই আৰু এতিয়া গাড়ীৰ সংখ্যা চাব কেনেকুৱা এয়া ওপৰৰ পৰা গৈ আছোঁ ইয়াৰ ওপৰৰ পৰা খুব ধুনীয়া লাগিছে বাৰু চিনেৰিটো আৰু ইয়াত ফুল কিছুমান ৰুই দিছে এতিয়ালৈকে ফুলবোৰ ফুলা নাই আৰু ফুল যেতিয়া ফুলিব খুব ধুনীয়া লাগিব এইবোৰ ফুলবিলাক দেখিছে চাগে ফুলবিলাক তাত ৰুইছে ধুনীয়াকৈ সজাই দিছে আমি আহোঁতে ৰাতিপুৱা পানী দি আছিলে আৰু আমি যেতিয়া আহিছোঁ দুই তিনিখনহে গাড়ী আছিলে আৰু এতিয়া গাড়ীৰ সংখ্যা চাওক বহুত মানুহ আহিব এতিয়া মানে হয়তো দেৰি হোৱা হ'লে আমাৰো মানে একদম ভিৰৰ মাজত আৰু এই দুপৰীয়াৰ ৰ'দত ষ্টেপ বগাওঁতে অৱস্থা আৰু অলপ কাহিল হ'লহেঁতেন এতিয়া আমি ঘূৰি আছোঁ তললৈ আৰু মই চেষ্টা কৰিম আপোনালোকক ফুলবিলাক ওচৰৰ পৰা দেখাবলৈ এইবিলাক চাওক খুব ধুনীয়া এটা চিনেৰি হ'ব খুব ধুনীয়াকৈ ফুলবিলাক দিছে নাৰ্জী ফুলবিলাক ফুলিছে আৰু কিছুমান ফুল ফুলিবলৈ বাকী আছে এতিয়া আমি
গাড়ী উঠি আকাশী গঙ্গা যাম। গতিকে আপোনালোকে মোৰ লগতে ভিডিঅ'টো চাই থাকক যাতে আপোনালোকেও মোৰ লগতে আকাশী গঙ্গা চাব পাৰে। তেন্তে এতিয়া আগবাঢ়িছোঁ। এতিয়া আমি মালিনী থানৰ পৰা ওলাই আছোঁ আকাশী গংগালৈ বুলি। এয়া অলপ দেখাই দিছোঁ আপোনালোকৰ চাৰিজনী। ফাইনেলি আমি আকাশী গংগা পালোহি। ইয়াতে অলপ সময় ৰ'ম, ঠাইখন চাম আৰু যিটো প্ৰাকৃতিক পৰিৱেশ সেই সুন্দৰ পৰিৱেশটো আমি উপভোগ কৰিম। আমাৰ হাতত কিছু সময় থকাৰ বাবে আমি লিকাবালিৰ পৰা পুনৰ পাছিঘাটলৈ বুলি যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু তাৰ আগতে আমি যিহেতু খোৱা বোৱা কৰা নাছিলোঁ গতিকে জোনাইত ৰৈ এখন ধাবাতে খোৱা বোৱাটো কৰি ল'লোঁ। এতিয়া সময় প্ৰায় মানে আবেলি হৈ আহিছে আৰু আমি লাহেকৈ আহি পাছিঘাট পালোহি। এতিয়া পাছিঘাটৰ সন্ধিয়াৰ পৰিৱেশ বুলি ক'লেও হয়তো ভুল কোৱা নহ'ব, যিহেতু বতৰটো ডাৱৰীয়া যেন কৰিছিলে। আমি পাছিঘাটলৈ উঠিলোহি। এতিয়া আমি আহি পাছিঘাটৰ অলপ দৃশ্য আপোনালোকক দেখাইছোঁ। এয়া বৰ্তমান উপস্থিত হৈ আছোঁ পাছিঘাট দলঙৰ ওপৰত আৰু মই আপোনালোকক চাৰিওফালৰ দৃশ্যটো দেখাবলৈ চেষ্টা কৰিছোঁ। পাছিঘাট দলংখন তলৰ ফালৰ পৰা আপোনালোকক দেখাইছোঁ। আৰু আমি আহি পাওঁ মানে এতিয়া গধূলিয়ে হ'ল, গতিকে
সকলোবোৰ আপোনালোকে ভালদৰে নেদেখিবও পাৰে নাজানো কিমানখিনি চাব পাৰিম ইয়াত ৱাটাৰফল আছে কিন্তু ৱাটাৰফলবিলাক দেখিম নে নেদেখিম নাজানো গাড়ীবিলাক নামি দিয়া কোনফালেদি নামিলে আমি সেইটো চাবলৈ নহ'ল আমি আমাৰ মতে শ্বৰ্টকাটে এইফালে অলপ নামি আহি দিলোঁ আগবাঢ়ি গৈ থাকোঁ কি আছে আগত চাম আমি পাচিঘাটত চালোঁ দলঙৰ ওপৰত উঠিলোঁ অলপ সময়ত তাত কটালোঁ কিন্তু যিহেতু আন্ধাৰ হ'বলৈ হৈছিলে গতিকে মই আপোনালোকক ভিডিঅ' কৰি এইবিলাক দেখাব নোৱাৰিলোঁ আৰু এতিয়া আমি ঘূৰি আহিছোঁ ঘূৰি আহি আমি এতিয়া বগীবিল দলঙৰ ওপৰত উঠিছোঁ দিনত যেতিয়া আমি ষ্ট্ৰীট লাইটকেইটা দেখিছিলোঁ বগা হৈ আছিল আৰু এতিয়া লাইটৰ ওপৰত খুব ধুনীয়াকৈ উজ্বলি উঠিছে আপোনালোকেও চাওক কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ ফাইনেলি আমি ঘৰ আহি পালোহি আৰু সুকলমে আহি পালোহি গতিকে এইকাৰণে ঈশ্বৰৰ ওচৰত ধন্যবাদ দিব লাগিব লগতে আপোনালোককো জনাওঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে আপোনালোকক কোনোবাই যদি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বুটামটো অল কৰি থ'ব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক পোনপ্ৰথমে আপোনাৰ মোবাইললৈ যায় তেন্তে আজিলৈ ইমানতে সামৰিছোঁ কাৰণ বহুত লং জাৰ্ণি কৰিলোঁ ভাগৰ লাগিছে গতিকে আপোনালোকলৈ শুভৰাত্ৰি